नमस्कार निखार खबर ले मैं बार्बी होइके स्वागतम जनाइसु दिबोलैसु प्रथम तो खबर बृद्धि पाले रंधन गैस सिलिंडारर मूल्य साधारण जनताक रामटांगन खुदाय बृद्धि करा होल सिलिंडारर मूल्य প্রতিটো ঘৰুৱা ৰাজসাহায্যবিহীন চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পালে 74.5 টকালৈ আনহাতে প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পালে 119 টকালৈ আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ বৃদ্ধি পালে দুইবিধ ৰন্ধন গেছৰ মূল্য উল্লেখ্য যে SPCL BPCL আৰু IOCয়ে জাৰি কৰিছে এই নতুন নিৰিখ শিবসাগর জেলার নাজিরা মহকুমার গেলেকির হাতিপটির অঞ্চলত এটা প্রকাণ্ড গাঁত স্থানীয় লোকে জানিবলৈ দিয়া মতে এই গাঁতটোর ঐতিহাসিক কারেংঘরলৈ রজাসকলে চলাচল কৰিছিল বর্তমান অনুসন্ধান অব্যাহত রাখিছে প্রশাসনে এতিয়া ইয়াক লৈ চাঞ্চল্য বিৰাজ কৰিছে নাজিরাত গুৱাহাটীত ASG কেয়াৰৰ দ্বিতীয়খন হস্পিটেলৰ শুভ উদ্বোধন পল্টন বজাৰ স্থিত চকু চিকিৎসালয়খনৰ শুভাৰম্ভ কৰে সিদ্ধাৰ্থ ভট্টাচাৰ্যই লগতে উপস্থিত থাকে ডক্টৰ সাগৰময় পুৰকায়স্থ ডক্টৰ অজয় সিং ভিৰাদি আদি ব্যক্তিসকল দেশৰ বিশিষ্ট ৰেটিনা চাৰ্জন ডক্টৰ চৈতন্য ডেকাই কয় ASGI হস্পিটেলখন অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাকী ৰাজ্যকেইখনৰ ৰোগীসকললৈ বিগত 4 বছৰে আগবঢ়াই আহিছে প্ৰশংসনীয় সেৱা আৰু লগতে কয় চকু চিকিৎসাৰ ক্ষেত্ৰত চৰকাৰী অত্যাধুনিক সেৱা সুলভ মূল্যত কৰি আহিছে প্ৰদান এখন দুখন নহয় অসংখ্য বিলাসী বাইকেৰে ভৰি পৰিছে ৰঙিয়া থানাৰ চৌহদ অত্যাধুনিক বাইকে থানা চৌহদত শোভাবৰ্ধন নহয় এটা মিনি শ্ব'ৰুমলৈ কৰিছে ৰূপান্তৰ পিছে এই দুচকীয়া বাহনসমূহৰ নাই কোনো গৰাকী সংশোধনী যান বাহন আইন প্ৰযোজ্য হোৱাৰ দিন ধৰি ৰঙিয়াৰ আৰক্ষীয়ে কঠোৰ কৰি তুলিছে তালাচী অভিযান এই তালাচী অভিযানত উদ্ধাৰ হৈছে নথি পত্ৰ নথকা এই অসংখ্য বাইকসমূহ যিখিনি আমি গাড়ী এতিয়ালৈকে জব্দ কৰিছোঁ নাম্বাৰ প্লেট নোহোৱা তো ৰঙিয়া ৰাইজে বা প্ৰায় সকলোৱে জানে যে এই গাড়ীখিনি বিভিন্ন সময়ত বিভিন্ন ধৰণে গাড়ী চুৰি হৈ আছে আৰু এই গাড়ী চুৰিবোৰ চুৰ চক্ৰই নাম্বাৰ প্লেটখিনি অতৰাই সৈতে চলাই থাকে গতিকে এইখিনি গাড়ী চুৰি হোৱাৰো যথেষ্ট সম্ভাৱনা আছে অন্যহাতেদি বিভিন্ন সময়ত কিবা স্নেচিং হয় গুৱাহাটী হওক বা আমাৰ ৰঙিয়াতে হওক কিবা স্নেচিং হৈ আহিছে আৰু এনেকুৱা তাতো আমি দেখোঁ যে নাম্বাৰ প্লেটবিহীন গাড়ীবোৰ ইউজ হয় গতিকে সেই চক্ৰটো এই গাড়ীবোৰ ব্যৱহাৰ কৰিব পাৰে গতিকে আমি চেকিংটোত জোৰদাৰ কৰি এই গাড়ীখিনি জব্দ কৰিছোঁ শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে বৰপেটা জিলাৰ পাটাৰকুচি সাহিত্য সভাৰ সোণালী জয়ন্তী প্ৰথম দিনা কাৰ্যসূচী অনুসৰি শ্ৰদ্ধাঞ্জলি শ্বহীদ তৰ্পণ পতাকা উত্তোলন আদি অনুষ্ঠিত হয় সাহিত্য সভাৰ 50খন পতাকা উত্তোলন কৰে অসম সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশীয়ে এই বৰ্ণিল কাৰ্যসূচীত উপস্থিত থাকে উপন্যাসিক প্ৰবন্ধকাৰ ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰীৰ উপৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি ইফালে সোণালী জয়ন্তীৰ গ্ৰন্থমেলা আৰু প্ৰদৰ্শনী দুৱাৰ মুকলি কৰে বিশিষ্ট সাহিত্যিক মৃণালিনী দেৱীয়ে এক প্ৰকাৰে পাটাৰকুচি সাহিত্য সভাৰ সোণালী জয়ন্তী কাৰ্যসূচীত অঞ্চলটোৰ সহস্ৰাধিক ৰাইজ উপস্থিতিয়ে সমগ্ৰ পৰিৱেশ মুখৰিত কৰি তোলে পাটাচাৰকুচি শাখা সাহিত্য সভাৰ সোণালী জয়ন্তী উৎসৱ তিনিদিনীয়া কাৰ্যসূচী পালন কৰি আজি প্ৰথম দিনাই আমাৰ গ'ল পতাকা উত্তোলন কাৰ্যসূচী সমদল সাংস্কৃতিক সমদল যাত্ৰা ইত্যাদি কৰি বিভিন্ন আমাৰ গ্ৰন্থমেলা বাণিজ্য মেলা উন্মোচন হৈ গৈছে এতিয়া আমাৰ আৰু বিশিষ্ট নৱ সম্বৰ্ধনা অনুষ্ঠান আছে আমি পাতিছোঁ আমি সোণালী জয়ন্তী পতাৰ উদ্দেশ্য অকল উৎসৱ কৰাই নহয় শাখাৰ মাধ্যমেৰে আমি আমাৰ যিটো মূল সংস্থা সাহিত্য সভা
অসম সাহিত্য সভা, সেই সাহিত্য সভাৰ প্ৰতি আনুগত্য জনোৱাৰ কাৰণে, অসম ভাষা জননীক সেৱা জনোৱাৰ কাৰণে আমাৰ এই পৰিৱেশৰ মাধ্যমেৰে সেইকাৰণে আমি এইটো আয়োজন কৰিছোঁ। নলবাৰীত নিশা চাঞ্চল্যৰ ঘটনা। পানীত পৰি মৃত্যু হোৱা এটি তিনি বছৰীয়া শিশুক জীয়াই তুলিবৰ বাবে পিতৃয়ে পাঁচ ঘণ্টা ধৰি কৰিলে পূজা পাতল। ঘৰৰ চৌহদত থকা শিৱ মন্দিৰত শিশুটোৰ মৃতদেহ ৰাখি ধূপ ধূনা জ্বলাই শংখ বজাই প্ৰাণ ভিক্ষা কৰিলে পিতৃয়ে। বিজ্ঞানৰ জয়যাত্ৰাৰ সময়তো এনে দৃশ্যই সকলোকে কৰি তুলিছে অবাক। পূজা কৰাৰ বিনিময়ত শিৱ বাবাক পূজা কৰি মানে জীৱটো ঘূৰাই পোৱা হেন লাগিছে। বাচ্চাটোৰ মানে অলপ পিঠিখন গৰম হোৱা বুলি কৈছে আৰু এটা আঙুলি এনেকে লাৰা বুলি কৈছে। দহ মিনিটমান আগতে মই বাচ্চাটো দেখিছোঁ, তাৰপিছত মানে তাৰপিছতে শুনিলোঁ যে বাচ্চাটো নাই। তাৰপিছত মানে কি হেৰাইছে বুলি ক'লে, ক'ত গ'ল আমাৰ শিৱা, ক'ত গ'ল নাকে এনেকৈ বিচাৰি আহিলে। এইটো মানে কেতিয়াও এটা মনৰ বিশ্বাস শান্তি আৰু মানে কি এটা মতি ভ্ৰম এটা হৈছে যে কি মানে কি বাচিব কিজানি, এটা মনত এটা হেৰি এটা বিশ্বাস এটা আৰু ভগৱানক মানে বহুত বিশ্বাস হয় আগৰে পৰা মানে কি শিৱক পূজা কৰে থাকোঁ। সৰভোগ ৰাজপথৰ ৰাষ্ট্ৰীয় পতাকাৰ সৈতে ব্যতিক্ৰমী ৰূপত এজন লোক, লোকজনৰ নাম পূজাৰী ৰাহুল শৰ্মা। উত্তৰ প্ৰদেশৰ বাদায়ুন জিলাৰ লোকজনে চলিত বৰ্ষৰ 29 মে'ৰ পৰা কামাখ্যাকে ধৰি ভাৰতবৰ্ষৰ কেইবাখনো ধৰ্মীয় পীঠ খোজকাঢ়ি ঘোঁৰাৰ মানসেৰে আৰম্ভ কৰিছে পদযাত্ৰা। কাশ্মীৰৰ পুলৱামাত সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহত 44 গৰাকী ভাৰতীয় সৈনিকৰ আত্মাৰ সদগতি কামনা কৰি এই পদযাত্ৰা কৰা বুলি মত ব্যক্ত কৰিছে লোকজনে। मेरा नाम पुजारी राहुल शर्मा, ग्राम डिस्ट्रिक्ट बदायूं उत्तर प्रदेश। 29 मई 2019 को मैंने यात्रा शुरू की है अमरनाथ वैष्णो देवी, कामाख्या गुवाहाटी, तिरुपति बालाजी आंध्रा होते हुए तमिलनाडु रामेश्वरम तक। और ये यात्रा मैंने इसलिए निकाली है, जो कश्मीर पुलवामा पर अटैक हुआ था उसमें जो 44 जवान शहीद हुए थे उनकी श्रद्धांजलि के लिए यात्रा निकाली। नहीं, सरकार को तो मैं बस इतना ही कहना चाहूँगा कि किसी भी स्टेट का जवान हो इंडियन फौज में, चाहे वो CRPF हो, BSF हो या RR हो, अगर कोई भी जवान शहीद होता है तो उसके परिवार को उच्च सम्मान से सम्मानित किया जाए और उसको शहीद का दर्जा ऊंचे स्थल पर दिया जाए। ২০২০ চনত টকিঅ'ত অনুষ্ঠিত হ'ব অলিম্পিক গেমছ। অলিম্পিক গেমছত অংশগ্ৰহণ কৰিবলগীয়া বক্সাৰসকলক প্ৰস্তুত কৰি তুলিবলৈ গঠন কৰা হৈছে এথলেটিক এম্বেচাডৰ গ্ৰুপ। 10 জনীয়া শক্তিশালী এথলেটিক এম্বেচাডৰ গ্ৰুপত অন্তৰ্ভুক্ত কৰা হৈছে 6 বাৰৰ বিশ্ব চেম্পিয়ন MC মেৰিকমক। আনহাতে MC মেৰিকমে এছিয়ান ব্লকৰ হৈ প্ৰতিনিধিত্ব কৰিব। IOC টাস্ক ফৰ্চৰ দ্বাৰা গঠিত এই 10 জনীয়া গ্ৰুপত স্থান লাভ কৰি সন্তুষ্টি প্ৰকাশ কৰিছে MC মেৰিকমে। আৰু ইয়াৰ লগে লগেই নিশাৰ খবৰৰ পৰা মই বাৰ্বী শইকীয়া বিদায় লৈছোঁ। ধন্যবাদ।